আচলতে তুমিতো এজাক ধুমুহা আছিলা। মোৰেই ভুল আছিল জানা। সেই ধুমুহা জাককে মই সুগন্ধি ফুলৰ লগত তুলনা কৰিছিলোঁ। অভিনয়বোৰক মই মৰম বুলি ভাবিছিলোঁ। যিখিনি সময়ত তোমাৰ প্ৰয়োজন বৰকৈ অনুভৱ কৰিছিলোঁ, সেইখিনি সময়তে দেখোন তুমি আঁতৰি আহিলা। হয়তো তুমি মোক কেতিয়াও ভাল পোৱাই নাছিলা। চাই থাকা, তুমি সময়ৰ খেলা। এদিন এনে এটি স্থানত থিয় হ'ম, য'ত তোমাৰ নিচিনা হেজাৰজনো মোৰ সমান নহ'ব, য'ত তোমাৰ কান্দোন মোৰ কাণত পৰিব, কিন্তু মই আওকাণ কৰিম, কাৰণ সেই সময়ত তুমি মোৰ বাবে হৈ ৰ'বা কেৱল এজন সাধাৰণ মানুহ।